হেল্ল' এভৰি ওৱান গুড মৰ্ণিং ৱেলকাম টু দাফিচিয়েল চেনেলৰ আজাৰ টুৱেণ্টি ফ'ৰ চেভেন নৰ্থ ইষ্ট আজি আমাৰ এই চেচনটো বিৰাট বিশেষ হয় কাৰণ আমি আজি ডিছকাছ কৰিম কিছু পইণ্টছ যে আৰ্টকুৱেক হোৱাৰ ৰিজন কি কাৰণ যোৱাকালিও আহিলে ইয়াৰে আকৌ টাইৱানত আহিছিলে বহুত মানে হাই মেগনিটিউডৰ তাৰপিছত জাপান আহিলে যোৱাকালি আকৌ শুনিছোঁ ইউ এছতো হিট কৰিছে চ' এই আৰ্ট কোৱাৰ ৰিজন এই আৰ্টকুৱেক যে আহি আছে তাৰ ৰিজন কি আৰু মানে আৰ্টকুৱেক আহে কিয় তাৰে বিষয়ে আমি শ্বৰ্ট এটা ক্লাছ হয় আজি চ' য়েছ মই ষ্টাৰ্ট কৰোঁ যে আৰ্টকুৱেক আহাৰ ৰিজন ছ' য়েট চাওক প্ৰথমেতো আৰ্টকুৱেক আমাৰ জাপান বা টাইৱানত আহিছিলে টাইৱান লাইভ আপডেট তাতে বহুত হো হোটেল ৱৰ্কাৰ্ছবোৰ নোহোৱা হৈ আছে ঢুকাইছে ধৰক এৰাউণ্ড না মানে সাত সাতটাৰ পৰা নটামান মানুহ ঢুকাইছে কিন্তু বহুত মানুহ ইঞ্জিয়ৰ্ড কাৰণ যোনটো মানে মেগনিটিউটৰ আহিছিল ছেভেন পইণ্ট ফ'ৰ সেইটো বহুত বেছি আমাৰ ইয়াতে যোৱাকালি যোনটো আহিছিল চাৰে চাৰিৰ মেগনিটিউটৰ আছিল চাগে চ' তাতেও যদি আমি চাওঁ আমাৰ জাষ্ট এবাৰ শ্ৰীষেই কৈছে যোনটো কোনেও গমো পোৱা নাই কিন্তু টাইৱাৰত যোনটো আহিছিল নহয় মানুহে মানে দেখিছে যে জিম ভাঙি পৰিছে বা এনেকুৱা বহুত কিছুমান মানে মানে ধ্বংস বা ডেষ্ট্ৰাকশ্যন হৈছে যোনবোৰ বহুত লছ লছ মানে লছ অফ লাইফো হৈছে ইয়াতে আৰু লগতে লছ অফ প্ৰপাৰ্টি ত' ইয়াতে ভালকৈ দিয়ে দিছে জাপান মেট্ৰলজিকেল এজেঞ্চিয়ে যে কিমান মানে মেগনিটিউটত আহিছিলে ইয়াৰে আগত আৰু তেওঁলোকে কিবা ৱৰ্ণিং দিছিলে নেকি হয় ৱাৰ্ণিং দিছিলে কৈছিলে যে হয়তো চুনামী অহা কথা আছিলে বাট চুনামী নহয় আহি গৈছে আৰ্টপুইক যোনটো এৰাউণ্ড ছেভেন পইণ্ট ফাইভ মেগনিটিউটৰ আছিলে তো এতিয়া এপাৰ্ট ফ্ৰম দিছ মানে আৰু কি কি প্ৰব্লেম হৈছিলে বা কেনেকৈ হৈছিলে আমি সেইটো চাম য়েছ মই কৈছিলোঁ নাইন হাণ্ড্ৰেড নে ছেভেন হাণ্ড্ৰেড বুলি এৰাউণ্ড থাউজেণ্ড থাউজেণ্ডত পাছতো হ'ব পাৰে মানে এহেজাৰতকৈ বেছি হ'ব পাৰে যোনবোৰ ইঞ্জিয়ৰ্ড হয় আৰু বাকী বহুত মানুহ মিচিঙো হৈ গৈছে এতিয়া কথাটো হ'ল যে আৰ্টকুৱেক হয় কেনেকৈ হাউ ইট অকাৰ্ছ কেনেকৈ আৰ্টকুৱেক হয় এতিয়া আৰ্টকুৱেকৰ কথা পঢ়িলে আমি প্ৰথম আৰম্ভ কৰোঁ আমাৰ আৰ্টৰ ক'ৰ কিছুমান মানে পাৰ্টছৰ কথা জানিবৰ কাৰণে বা ইয়াৰে কি কি আমাৰ আউটাৰ ছাৰ্ফেচৰ কথা বা ইনাৰ ছাৰ্ফেচৰ কথা জানিবৰ কাৰণে তো এতিয়া চাওক যে আমাৰ আৰ্টৰ আমি যদি কওঁ কিমানটা ভাগত ভাগ কোৱা আছে তিনিটা ভাগত ক্ৰাছ লাষ্ট যোনটো লেয়াৰ হয় ক্ৰাছ লেয়াৰ তাৰপিছত আছে মেণ্টেল যোনটো ছেকেণ্ড লেয়াৰ হয় মেণ্টেল হয় মেনচন কৰি দিছে তাৰপিছত ভিতৰৰ যোনটো হয় ক'ৰ লেয়াৰ বুলি কয় ক'ৰ লেয়াৰটো দুটা ভাগ আছে আউটাৰ ক'ৰ আৰু ইনাৰ ক'ৰ ত' এতিয়া আউটাৰ ক'ৰ আৰু ইনাৰ ক'ৰ কিহেদি বনোৱা হয় ইনাৰ ক'ৰ চলিড আৰু নিকেল দি তাৰ কাৰণে আমি ইয়াক কি বুলি কওঁ যে এইটো নাইফ লেয়াৰ হয় ৰাইট তাৰপিছত নেক্সট আছে আমাৰ আউটাৰ ক'ৰ্ আইৰণ আৰু নিকেল দি বনোৱা হয় ছেই নাইফ লেয়াৰ বুলি কয় আৰু এটা মেগনেছিয়াম আৰু চিলিকা দি বনোৱা হয় চ' এইটো চিমা লেয়াৰ বুলি কয় য'ত মেক্সিমাম আমাৰ লেয়াৰ তাতে কভাৰ কৰে এইট্টি ফাইভ পাৰ্চেণ্ট এতিয়া মই এইটো দেখুওৱাৰ ৰিজন কি যে আৰ্টকুৱেক অকাৰচ কেনেকৈ হয় চ' সকলোৱে দেখা পাইছে যে আৰ্টকুৱেক যেতিয়া হয় এ পি চেণ্টাৰ বুলি আমি এটা ৱৰ্ড পাওঁ তাৰ লগতে ফ'কাছ পইণ্ট এটা ৱৰ্ড পাওঁ ত' এতিয়া ইয়াতে কৈছে যে এ পি চেণ্টাৰ ক'ত হয় মানে য'ত ষ্ট্ৰাইক কৰে অ'কে নৰ্মেলি মেণ্টেল এৰিয়াত ষ্ট্ৰাইক হয় চ' মেণ্টেল এৰিয়াত ক'ত ষ্ট্ৰাইক হয় কেনেকৈ হয় কি ৱেভ ফৰ্ম হয় এছ ৱেভ পি ৱেভ সেইবোৰ আমি ডিচকাছ কৰিম আজিৰ এই সৰু চেচনটোত চ' চাই লওক যে ইয়াতে মই যেনেকৈ ক'লোঁ মেণ্টেল মেণ্টেলত কিছুমান আমাৰ প্লেটছ আছে যাক আমি টেকটনিক প্লেট বুলি কওঁ আৰ আউট অফ মাৰ চেয়াৰ ইজ ফ্ৰেগমেণ্টেড ইন টু এবাউট ফিফটিন মেজৰ শ্লেব পোন্ধৰটা শ্লেবত ভাগ কৰা হৈছে যাক আমি টেকটনিক প্লেট বুলি কওঁ অ'কে চ' এনেকৈ চব এৰেঞ্জ হৈ আছে অ'কে এটা বৰ এটা তো এইখিনি মই আৰ্টৰ লেয়াৰৰ কথা কৈছোঁ হুই জাষ্ট কম্পাইজ অফ দ্য আৰ্ট কণ্টিনেণ্টেল আৰু অশ্বনিক কণ্টিনেণ্টেল মানে য'ত আমাৰ লাইফ তাতে ছাষ্টেইন হয় অশ্বেনিক ফ্ল'ৰ য'ত মেক্সিমাম আমাৰ ৱাটাৰ বডিজবিলাক আছে এন এ আপাৰ পাৰ্ট অফ দ্য মেণ্টেল চ' এতিয়া চাওক যে এই প্লেট ইলেকট্ৰনিকছৰ মুভমেণ্ট কেনেকৈ হয় চ' এখন হল আমার ওভারঅল মানে কন্টিনেন্টেল প্লেটৰ এখন প্ৰতিছবি বা আমি যদি কওঁ এখন পিকচার সো ইয়াতে সব গোটেব মেনশন কৰি দিছে যে কত কি প্লেট আছে তো নৰ্থ আমেৰিকান প্লেট সাউথ আমেৰিকান আফ্ৰিকান ইউৰেশিয়ান প্লেট আৰু ইন্ডিয়ান অস্ট্রেলিয়ান সো আমার কালি হেতুৰ এপিসেন্টাৰ আই তাৰ মায় মায়ানমারত আসে তার যাইওয়ান জাপানত আছিলে সো মেইনলি এই প্লেটসব প্লেটব যেটা মুভ হয় পার্টিকুলার জায়গা এটাত আৰ্টকুৱেক আহে ত' ইয়াৰে পিছত আৰু কি দিছে চাওক যে হোৱাট ডাইজ মুভমেণ্ট অফ টেকটনিক প্লেট চ' কেনেকৈ এই মুভমেণ্টটো মানে বেছি হয় চ' প্ৰথম ইয়াত কৈছে যে আমাৰ যোনটো আৰ্টৰ এষ্টেনছফেয়াৰ আছে বিল' দ্য টেক্টনিক পেৰ প্লেটছ লাইজ দ্য আৰ্ট এষ্টেনছফেয়াৰ চ' এষ্টেনছফেয়াৰ কি হয় দ্য এষ্টেনছফেয়াৰ বিহেভছ লাইক এ ফ্লুইড অভাৰ ভেৰি লং টাইম স্কেল থ্ৰী অফ দ্য ফ'ৰ্চ ইজ ডেট হেভ বিন প্ৰপ'জ এজ আ মেইন ড্ৰাইভাৰ্ছ অফ দা ইলেক্ট্ৰনিক পেড মুভমেণ্ট আৰ কিছুমান ফ'ৰ্চ ৰেচপনচিবল হয় এই আৰ্ট কুৱেক বা আমাৰ এই আৰ্ট মুভমেণ্টৰ কাৰণে তো কি কি ফ'ৰ্চ হয় চাই লওক প্ৰথমটো কৈছে যে মেণ্টেল কনভেকশ্যন কাৰেণ্ট মানে মেণ্টেলৰ ভিতৰত যোনবোৰ কাৰেণ্ট প্ৰডিউচ হয় ৱাৰ্ম মেণ্টেল কাৰেণ্ট ড্ৰাইভ এণ্ড কেৰি পেডছ অ' লিথসফিয়াৰ এলং লাইক এ কনভেয়াৰ ব্লেড বেল চ' এনেকৈ মানে ট্ৰান্সফাৰ কৰি কৰি গৈ থাকে অ'কে মেণ্টেলৰ লেয়াৰ কথা কৈছে নেক্সট কৈছে ৰিচ পুচ যাক বয়েণ্ড আপ আপৱেলিং মেণ্টেল বুলি কয় বয়েণ্ড ফ'ৰ্চ য'ত মানে কি হয় যে বয়েণ্ড ফ'ৰ্চ আমি কেতিয়া কওঁ যেতিয়া পানী বস্তু এটা উপঙি যায় তাক আমি বয়েণ্ড ফ'ৰ্চ বুলি কওঁ চ' বয়েণ্ড ফ'ৰ্চ আকৌ ৰেচপনচিবল হয় ইয়াতে কৰত তাৰপাছত কৈছে নিউলি ফৰ্ম পেট এট অ'চিন এন ৰিচ আৰ ৱাম চ' দে হেভ এ হায়াৰ এলিভেশ্যন এট দ্য অ'চন এট ৰিচ যোনবোৰ ক'ল হয় তাৰ ফলত কি হয় কজ এজ দ্য হায়াৰ প্লেট এট আ ৰিচ টু পুচ এৱ ইট এ লিথস্পেট ডেট লাইজ ফাৰ ফ্ৰন দীচ চ' য'ত আছে তাৰপৰা পুচ হৈ পেলাই অলপ শ্লাইড হৈ যায় সেইটো এটা মোৰ মানে ৰিজন লাষ্ট কৈছে শ্লেপ পুল অ'কে অল্ড এ কল্ড প্লেট চিং ইন এ ছাবডাৰচন জোন বিকজ এজ এ কুল দে বিকাম ম'ৰ দেন যাৰ কাৰণে কিছুমান মাজে মাজে এৰিয়াছ ওলাই ওলাই গৈ থাকে ডেট পুলছ দৰেষ্ট অফ দ্য ৱাৰ্মাৰ প্লেট এলং বিহাইণ্ড ইট চ' এইখিনি কৈছে যে মুভমেণ্ট অফ আৰ্থ ত' ইয়াৰ বাহিৰে আৰু কিছুমান আছে মই যোনখিনি যোনখিনি ক'লোঁ ইয়াতে দেখাই দিছোঁ ৰিচ পুল মেণ্টেল ড্ৰেক আৰু শ্লেপ পুল ত' এইবোৰ এক্সামত পি থাকে এইকাৰণে ক'লোঁ তাৰ লগতে কৈছে যে প্লেট বাউণ্ডেৰী কেনেকুৱা কেনেকুৱা ধৰণৰ আছে ডাইভাৰজেন কনভাৰজেন আৰু ট্ৰেন্সফৰ্ম প্লেট বাউণ্ডেৰী অ'কে ত' আমাৰ আজি ইমানখিনিয়ে আছিলে আৰু ইয়াৰ ইয়াৰ লগতে কৈ দিছোঁ যে আমাৰ যিহেতু এতিয়া বুকছত অফাৰ হৈ আছে বহুতে সুধি আছিল যে মেম বুকছবোৰ ক'ত পাম আৰু বুকছবোৰৰ মানে কেতিয়া চেলছ ষ্টাৰ্ট হ'ব হয় বুকছৰ এতিয়া চেল চলি আছে চ' এৰাউণ্ড টুৱেণ্টি টু পাৰ্চেণ্ট অফ পাব যদি ক'ড ইউজ কৰে ৱাই ছেভেন ছেভেন ওৱান এছ ত' এতিয়া কি কি বুকছ পাব ইয়াতে অভিশাৰৰ মেথছ বুক আমাৰ আছাম জিকেই বুকখন ইয়াতে যদি ক'ড ইউজ কৰে ৱাই ছেভেন ছেভেন ওৱান এছ তেনেহ'লে পাব আৰু ফাৰ্ডাৰ ডিচকাউণ্ট ত' ইয়াৰ বাহিৰে এডি আৰ বুককিটৰ কথা যদি সোধে যে মেম এ ডি আৰ বুককেইটত মানে কি কি আমি পাম ইয়াতে অলম'ষ্ট গোটেইবোৰ আমাৰ চাবজেক্ট পাব জি কে হওক ৰিজনিং হওক মেথছ হওক এজ এ কিটিউ পাব আৰু ছিংগল বুক হিচাপে পাব কম্পিউটাৰ জি কে ৰিজনিং চ' ক'ত যদি ইউজ কৰে ৱাই ছেভেন ছেভেন ওৱান এছ পাব আৰু ডিচকাউণ্ট ইয়াতে কি হৈছে শুক্লা গুৱাহাটীত চুনামিকা কুৱেশ্যন আয়েগা কিয় এচে নিয়ে আটাই বাৰ কুৱেশ্যন চাইছে পুচছেহে কি কন চ ইফেক্ট ইয়াৰ হোৱাট ইজ দা ৰিজন বিহাইণ্ড দ্য লাষ্ট আৰ্ট কুৱাক দেট অকাৰ মানে টাইৱানত আৰ্টৱৰ্ক যে হৈছিলে কি কাৰণে হৈছিলে তো এনেকুৱা ধৰণৰ আহিব পাৰে অ'কে চ' য়েছ মোৰ ক্লাছ ইলেভেন এ এমত আছে আকৌ লগ পাই আছোঁ এঘাৰটা বজাত আজি মোৰ শ্বৰ্ট ছেচন এটা আছিলে চ' আকৌ এঘাৰটা বজাত আহি আছোঁ লাইভ জি কে আৰু জি এছৰ মডেল পেপাৰ লৈ পেলাই ছ' য়েছ চিলড্ৰেন ষ্টে কানেক্টেড এগেইন